যোৱাকালি প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাৰ নেতৃত্বত ৰাজহুৱাভাৱে আহোম জাতি মুৰ্দাবাদ দিয়া যিটো ঘটনা সংঘটিত হ'ল, সেইটো সঁচাকৈ অত্যন্ত গৰিহণাযোগ্য, লজ্জাজনক, নিন্দনীয় আৰু অসমৰ সমাজ জীৱনৰ কাৰণে দুৰ্ভাগ্যজনক। ভাৰতবৰ্ষত, অসমতো নহয়, ভাৰতবৰ্ষত হয়তো পূৰ্বতে এটা নোহোৱা ঘটনা। আঙুৰলতা ডেকাৰ নেতৃত্বত যিটো ঘটনা কালি সংঘটিত হ'ল, সেইটো ঘটনাই অসমৰ সাতাম পুৰুষীয়া যি ঐক্য, শংকৰদেৱে গঢ় দি থৈ যোৱা যি ঐক্য, সেই সাতাম পুৰুষীয়া ঐক্যক এটা পূৰ্ণহতীয়া চৰ শোধোৱাৰ চেষ্টা চলাইছে বুলি আমি জাতীয় যুৱ বাহিনীয়ে ক'ব বিচাৰিছোঁ। অসমত আগতে ৰাজহুৱাভাৱে এনেকৈ কোনো জাতিক অপদস্থ কৰা এনেকুৱা ধৰণৰ কোনো ঘটনা পূৰ্বতে সংঘটিত হোৱা নাছিল, আৰু আঙুৰলতা ডেকাই সেইটো সম্প্ৰদায়, সেইটো জাতিক অপমান কৰিছে, যিটো জাতিয়ে সাতাম পুৰুষীয়া দিনৰ পৰা অসমৰ জনজীৱনক, অসমৰ সমাজ জীৱনক নেতৃত্ব দি আহিছে, যিটো জাতিৰ প্ৰতিনিধিয়ে উচ্চতম ন্যায়ালয়ৰ শীৰ্ষ পদত, শীৰ্ষস্থানত অৱতীৰ্ণ হৈছে। তাতোতকৈ ডাঙৰ কথা, যিটো জাতিৰ প্ৰতিনিধিয়ে কাৰ্গিলৰ নিচিনা যুদ্ধত ভাৰতৰ কাৰণে, ভাৰত মাতাৰ কাৰণে নিজৰ প্ৰাণ আহুতি দিছে, আৰু সেইটো জাতিক বিজেপিৰ এগৰাকী প্ৰাক্তন বিধায়িকাই ৰাজপথত মুৰ্দাবাদ ধ্বনি দিছে, এয়া হৈছে বৰ্তমান অসমৰ সামাজিক ৰাজনৈতিক প্ৰেক্ষাপট। ইয়াতকৈ আৰু লজ্জাজনক, দুৰ্ভাগ্যজনক কথা কি হ'ব পাৰে? আমি এইটো কথা ক'ব বিচাৰিছোঁ জাতীয় যুৱ বাহিনীয়ে, যে আহোমসকল অসমৰ গৌৰৱ নহয়, আহোমসকল অসমৰ অহংকাৰো। আৰু আহোমসকলে এতিয়া, আহোমৰ প্ৰত্যেকজন আহোম ব্যক্তিয়ে এইটো অনুধাৱন কৰা উচিত যে আপোনালোকৰ বিৰুদ্ধে এতিয়া বিজেপিয়ে ৰাজপথত মুৰ্দাবাদ ধ্বনি দিব পৰা হ'ল। মুছলমানসকলক ইমান দিনে লাঞ্ছনা, গঞ্জনা, ভৎসনা কৰি শেষ হ'ল, এতিয়া বিজেপিয়ে মুছলমানৰ পিছত টাৰ্গেট কৰি লৈছে আহোমসকলক। গতিকে আহোম ব্যক্তিসকলক মই আৰু আমি জাতীয় যুৱ বাহিনীয়ে কৰজোৰে অনুৰোধ জনাইছোঁ, ইয়াৰ বিৰুদ্ধে সোচ্চাৰ হওক, এয়া মাত্ৰ আৰম্ভণি। মুছলমানৰ বিৰুদ্ধেও এদিন, সংখ্যালঘুৰ বিৰুদ্ধেও এনেকৈ আৰম্ভ হৈছিল, আৰু আজিৰ পৰিস্থিতি আপোনালোকে দেখিছে। গতিকে আহোমৰ বিৰুদ্ধে এয়া আৰম্ভণি, আপোনালোকে জাগ্ৰত হ'ব লাগিব। আৰু এইটো কেৱল আহোম নহয়, অসমৰ প্ৰত্যেকজন ভূমিপুত্ৰ আৰু খিলঞ্জীয়াৰ গালত এইটো এটা পূৰ্ণহতীয়া চৰ। আমি জাতীয় যুৱ বাহিনীয়ে আশংকা ব্যক্ত কৰিছোঁ যে আঙুৰলতা ডেকাই বা আঙুৰলতা ডেকাৰ জৰিয়তে ভাৰতীয় জনতা পাৰ্টীয়ে অসমত আকৌ এখন গোষ্ঠীগত সংঘৰ্ষ লগোৱাৰ চেষ্টা কৰিছে বা তেওঁলোকে অভিসন্ধি কৰিছে। আমি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু বিজেপি দলক এই ঘটনাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি আঙুৰলতা ডেকাক বিজেপি দলৰ প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰিবলৈ অনুৰোধ জনাইছোঁ, দাবী জনাইছোঁ জাতীয় যুৱ বাহিনীয়ে। আৰু দ্বিতীয় কথা, গৃহমন্ত্ৰী ডাঙৰীয়া, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আৰক্ষী প্ৰশাসন আৰু DIG ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া, এয়া অসমত গোষ্ঠী সংঘৰ্ষ লগোৱাৰ এক ষড়যন্ত্ৰ, ই এটা ৰাষ্ট্ৰদ্ৰোহ, অসমত গোষ্ঠী সংঘৰ্ষ লগোৱাৰ ষড়যন্ত্ৰ আৰু ই এটা ৰাষ্ট্ৰদ্ৰোহ। মই দুবাৰ কৈছোঁ, আঙুৰলতা আইজনীক অতি শীঘ্ৰে IPC ছেকশ্যন 298, IPC ছেকশ্যন 295A আৰু IPC ছেকশ্যন 505ৰ আণ্ডাৰত, অধীনত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত গ্ৰেপ্তাৰ কৰি অসমক গোষ্ঠীগত সংঘৰ্ষৰ পৰা ৰক্ষা কৰক। আৰু এইটো বিজেপি দলে তেওঁলোকৰ নৈতিক আৰু জাতীয় কৰ্তব্য হিচাপে লওক, আঙুৰলতা আইজনীক ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত গ্ৰেপ্তাৰ কৰি জেলত ৰখাটো। গতিকে আমি এইটো জাতীয় যুৱ বাহিনীৰ পৰা দাবী জনাইছোঁ, আমাৰ ক'বলগীয়া এইখিনিয়ে, ধন্যবাদ। আমি গোচৰ এতিয়ালৈকে তৰা নাই, ৰাতিপুৱা যিহেতু ৰাতিপুৱাহে গম পোৱা গৈছে বিষয়টো, ৰাতিপুৱাৰ পৰা আমি এইখিনি বস্তু গোটেইখিনি ভালকৈ এটা ৰিচাৰ্চ কৰিলোঁ। এটা হয় নহয় এটা আশংকাও থাকে যে আজিকালি কিছুমানে ফেক বনায়, কিন্তু আমি গম পালোঁ যে এইটো ফেক নহয়,
এইটো সম্পূৰ্ণ আহোম জাতি বুলিয়ে কোৱা হৈছে। এতিয়া বিজেপিৰ আই টি চেলে এটা প্ৰচাৰ কাৰ্যত নামিছে যে এইটো আহোম জাতি নহয়, ৰাহুল গান্ধী। অকণমান শুনিবলৈ একেকাৰণে, কিন্তু কোনো পৰ্যায়ে প্ৰত্যেকজনে শুনি চাব, এইটো ৰাহুল গান্ধী নহয়, ৰাহুল গান্ধীৰ নামো কোৱা হৈছে, ৰাহুল গান্ধীৰ নামো কোৱা হৈছে, কিন্তু ৰাহুল গান্ধী নহয়, এইটো আহোম জাতি বুলিও দুবাৰ উল্লেখ কৰিছে। গতিকে এইটো সকলোৱে শুনিলে ভালকৈ গম পাব। আৰু আমি আপুনি যিটো প্ৰশ্ন কৰিছে, এই সংবাদমেলৰ পিছতেই আমি আঙুৰলতা ডেকাৰ বিৰুদ্ধে আঙুৰলতা ডেকাৰ বিৰুদ্ধে আমি থানাত গোচৰ দিয়াৰ ব্যৱস্থা কৰিম, জাতীয় যুৱ বাহিনী আৰু ৰাইজৰ দলে।